স্বাগতম জানাইছো প্ৰতিগৰাকী দৰ্শকক। এই মুহূৰ্তত জনাব বিচাৰিছো ৰাজনৈতিক প্ৰেক্ষাপটৰ আন এটা গুৰুত্বপূৰ্ণ খবৰ। ষ্টুডিঅত মই সমীৰণ বৰঠাকুৰ আৰু কংগ্ৰেছ নেতৃত্বৰে মিত্ৰজোঁট বিপিএফৰ জৰুৰী ৰুদ্ধদ্বাৰ বৈঠক হোৱা পৰিলক্ষিত হৈছে আৰু জয়ৰ সম্ভাৱনা থকা আসনত প্ৰতিদ্বন্দ্বিতা কৰিব বিচাৰিছে কংগ্ৰেছে আৰু আসনৰ ভাগ বতৰাক লৈ হোটেল তাজত হৈছে ৰুদ্ধদ্বাৰ বৈঠক। কংগ্ৰেছ নেতৃত্বৰে আলোচনাত মিলিত হ'ল বিপিএফ প্ৰধান হাগ্ৰামা মহিলাৰী। জয়ৰ সম্ভাৱনা থকা আসনত প্ৰতিদ্বন্দ্বিতা কৰিব বিচাৰিছে কংগ্ৰেছ দলে। বিটিআৰৰ দুগৰাকী বৰ্তমানৰ বিধায়কৰ আসন এৰি দিবলৈ সাজু হৈ উঠিছে বিপিএফ। আমি 101ৰ তললৈ নানামো, এই মন্তব্য ৰিপুণ বৰাৰ। বিজেপিতকৈ এখন হ'লেও অধিক আসন পাম বুলি মন্তব্য কৰিছে ৰিপুণ বৰাই। আৰু বৈঠকত উপস্থিত আছিল জিতেন্দ্ৰ সিং, ৰিপুণ বৰা, সুম ৰংহা আৰু খাম্পা বৰগয়াৰী। আৰু নিৰ্বাচনলৈ মাজত মাত্ৰ কেইটামান দিন আৰু ৰণকৌশল প্ৰতিটো দলে সাজু কৰা পৰিলক্ষিত হৈছে আৰু সমান্তৰালভাৱে কংগ্ৰেছ মিত্ৰজোঁটৰ প্ৰাৰ্থীসকলে ঘনে ঘনে ৰুদ্ধদ্বাৰ বৈঠক কৰা পৰিলক্ষিত হৈছে আৰু এয়া হৈছে হোটেল তাজৰ দৃশ্যাংশ আৰু এখন গুৰুত্বপূৰ্ণ সভাত এখন গুৰুত্বপূৰ্ণ বৈঠকত মিলিত হোৱা পৰিলক্ষিত হৈছে য'ত উপস্থিত আছিল বিপিএফৰ হাগ্ৰামা মহিলাৰী আৰু লগতে কংগ্ৰেছ দলৰ শীৰ্ষস্থানীয় কেইবাগৰাকীও নেতা উপস্থিত থকা পৰিলক্ষিত হৈছে। কংগ্ৰেছৰ শীৰ্ষস্থানীয় নেতা এই বৈঠকত উপস্থিত আছিল আৰু জয়ৰ সম্ভাৱনা থকা আসনত প্ৰতিদ্বন্দ্বিতা কৰিব বিচাৰিছে কংগ্ৰেছ দলে। নহয় মানে হাগ্ৰামাৰ লগত মোৰ আৰু আমাৰ জেনেৰেল ছেক্ৰেটাৰী এটা দীঘলীয়া আলোচনা হৈছে আৰু আলোচনাত আমি গোটেই বিটিআৰত গোটেই ইলেকশ্যন ষ্ট্ৰেটেজিটো আমি আলোচনা কৰিছোঁ। বিটিআৰত কেনেকুৱাকৈ ইলেকশ্যনটোত আমি আটাইকেইটা ছিট জিকিব পাৰোঁ আৰু আমি কংগ্ৰেছৰ পৰা আমি মহাজোঁট হিচাপে আমি কংগ্ৰেছৰ কাৰণেই আমি হাগ্ৰামাৰ ওচৰত কেইটামান ছিট আমি দাবী কৰিছোঁ কিন্তু সেইটো মানে এটা ষ্ট্ৰেটেজিৰ কাৰণে বস্তুটো চলি আছে, একো ফাইনেল হোৱা নাই। আমি মিনিমাম কেইটামান ছিট আমি কংগ্ৰেছৰ কাৰণেও দাবী কৰিছোঁ তাত, কিন্তু গোটেই কুৱেশ্যনটো আহিছে উইনেবিলিটিৰ ওপৰতেই আমাৰ আটাইতকৈ ডাঙৰ প্ৰশ্নটো আহিছে। য'ত উইনেবিলিটি আমাৰ নাই, আমি তাত অকল ছিটৰ খাতিৰত ছিটটো ল'লেও নহ'ব, কাৰণ এট এনি কষ্ট আমি বিজেপিক পৰাভূত কৰিব লাগিব, গভৰ্ণমেণ্ট বনাব লাগিব। গতিকে গভৰ্ণমেণ্ট বনোৱাৰ কাৰণে আমি ছেক্ৰিফাইচ, ক'ৰবাত যদি আমাৰ নিজৰ ছিট খুব সাংঘাতিক ধৰণৰ আমাৰ ডেডিকেটেড কৰ্মী থাকিলেও আমি ছেক্ৰিফাইচ কৰিবলগীয়া হৈছে, যদিহে সেই ছিটটোত আমাৰ উইনেবিলিটিটো কম। এই কথাবিলাকো ডিছকাছ হৈছে, নহয় মানে হাগ্ৰামা বুলি নহয়, মানে কেইবাটাও 4-5টা ইণ্ডিপেণ্ডেণ্ট চ'ৰ্চে ছাৰ্ভে কৰিছে। আমি এতিয়া সঁচা কথা কৈছোঁ, আমি ছাৰ্ভেৰ ওপৰতো ডিপেণ্ড কৰিব লাগিব, 4-5টা এটাকে নহয়, আমি এটাৰ ওপৰত ডিপেণ্ড কৰি 4-5টা প্ৰফেশ্যনেল এজেঞ্চিয়ে ছাৰ্ভে কৰিছে আৰু সেই ছাৰ্ভেবিলাকৰ ৰিপৰ্টবিলাকো মানে হেৰি কৰা হ'ব, কাউণ্ট কৰা হ'ব। নাই সেইটো তেওঁলোকে আৰম্ভণিৰ পৰা সেই কথাটো কৈ আছে আৰম্ভণিৰ পৰা। আমি সেইটো চাওঁ, আমি কেনেকুৱাকৈ সেইটো আমি টেকল কৰিব পাৰোঁ, আমি সেইটো আলোচনা কৰি আছোঁ। নাই তেওঁ মানে আমাৰ লগত ফিলাৰ্ছ পঠাইছে, আমিতো ইচ্ছা কৰা হ'লেতো তেওঁক আমি লৈয়ে ল'ব পাৰিলোহেঁতেন, কিন্তু আমি এটা বাৰ্তাও দিব খুজিছোঁ যে সেইকাৰণে আমি তেওঁৰ কথাটো আমি কনচিডাৰেশ্যনত ৰাখিছোঁ আৰু এতিয়াতো তেওঁক আমি টিকেট দিয়াৰ প্ৰশ্নটো নাহে, কাৰণ তেওঁ যদি আনকণ্ডিশ্যনেল জইন কৰাৰ কথাই তেওঁ কৈছে। আমি সেইবিলাক আলোচনা কৰি আছোঁ, চাই ল'ম, অলপ সময় লাগিব। আমি চাই ল'ম চেলেঞ্জ এটা আহিছে, খুব প্ৰতিবাৰ হৈছে, বিলাসীপাৰা হওক, গৌৰীপুৰ হওক, নহয় এইটো চাওক, এইটোতো আহিবই, ডেফিনেটলি আহিব, কাৰণ এইবিলাক সমষ্টিত আমাৰ কংগ্ৰেছ ৱৰ্কাৰে আজি 5 বছৰ দিন ধৰি যথেষ্ট কষ্ট কৰি আছে আৰু তাত 3-4জনকৈ কেণ্ডিডেট প্ৰজেক্ট হৈছে, স্বাভাৱিক কথা। এতিয়া সেই ছিট যিহেতু আমি AIUDFক আমি এৰি দিব লগা হৈছে, আমাৰ যিটো মহাজোঁটৰ এটা যিটো এগ্ৰিমেণ্ট অনুযায়ী, স্বাভাৱিকতে আমাৰ কৰ্মীয়ে সেইটো প্ৰতিবাদ কৰিব, সেইটো স্বাভাৱিক কথা।
ঠিক সেইদরে AIUDFৰো হৈছে বা বেলেগৰো হৈছে এটো হবই গৰিকে কিন্তু হেতু আমি যিমান দূৰ পাৰো আমি এটা কালিও আমি বহুত ধৰণৰ আলোচনা কৰিছো আৰু আলোচনা বিলোচনা কৰি আৰু আমাৰ কংগ্ৰেছ কৰ্মী সকলো আলটিমেটলি বুজিছে আমাৰ মূল এটা আমাৰ অন্য একো নহয় এটাই যে অসমৰ স্বার্থ প্ৰথম কথা বিজেপিক অসমৰ স্বার্থত আমি প্ৰতিহত কৰিবই লাগিব আৰু বিজেপিক প্ৰতিহত কৰাৰ স্বার্থতেই আমি কৰবাত কৰবাত আমাৰ সিট আমি স্যাক্রিফাইস কৰিবলগা হৈছে এইটো ইলেকশন খেলিছে কেনেকুৱা দেখিছে আপুনি নিজেও এবাৰ না মইতো ভালেই দেখিছো মইতো ভালেই দেখিছো আৰু ভালেই হ'ব সেইটো মই যিটো গম পাইছো ভাল হ'ব নির্বাচনের প্রাকমুহূর্তে কিছুমান এনেকুৱা হৈছে যে আজি ধৰক আজমলৰ এটা ভিডিও আহিছে সেইটোৰে খুব চৰ্চা হৈ আছে কি কবা এইবিলাক নহয় এতিয়া চাওক এইবিলাকতো বহুত ধৰণৰ আজিকালি হয় ভেষ্টেড ইণ্টাৰেষ্টেও কাম কৰে আজমলৰ অৰিজিনেল ভিডিঅ'টো বেলেগ আৰু এই পিছৰটো বেলেগ আপোনালোকেও গম পাইছে তেওঁ কি কৈছিল 800 বছৰ ভাৰতত মোগলে ৰাজত্ব কৰিছিল 800 বছৰতো তেওঁলোকে হিন্দু ৰাষ্ট্ৰ বনোৱা নাছিল বা মুছলিম ৰাষ্ট্ৰ বনোৱা নাছিল তেওঁলোকেতো তেনেকুৱা কথা কোৱা নাছিল হিন্দু ৰাষ্ট্ৰ বনাম মুছলিম ৰাষ্ট্ৰ বনাম এইবিলাকতো কোৱা নাছিল গতিকে এটা ধৰ্মনিৰপেক্ষ চৰিত্ৰ সবেই বজাই ৰাখিছিল কিন্তু সেইবিলাক ডিষ্টৰ্টেড কৰা হয় এইটো আপোনালোকেও গম পাইছে গতিকে আমি সেইবিলাককে ডিষ্টৰ্টেডে বেছি কাম নিদিয়ে টেম্পৰেৰী কাম দিব পাৰে লং টাৰ্মত সেইবিলাকে কাম নিদিয়ে মানুহে বুজি পায় মানুহে এইবিলাক কথা বুজি পায় ছেকেণ্ড ফেজৰ তালিকা ওলাব আজি কালিৰ ভিতৰতে ওলাব লাগে নাই তেওঁ ফিলাৰ্ছ পঠাইছিল কিন্তু এতিয়ালৈকে সেই বিষয়ত একো সিদ্ধান্ত হোৱা নাই আমিতো বাৰম্বাৰ কৈ আছোঁ আমি আৰু পিছলৈ নাযাওঁ আৰু 101 আমি কৈ আছোঁ আমি বিজেপিয়ে 100+ কৈছে আমি 101 আমাৰ কথা হ'ল কি এটা হ'লেও বিজেপিতকৈ আমাৰ ছিট বেছি থাকিবই আমাৰ 101 আমি এইটো আৰু কেতিয়াও পিছত নাযাওঁ আয়ে থে হামাৰে পাছ আৰু হামনে উনকো নিমন্ত্ৰণ দিয়া থা আজ বহুত আচ্ছে বাতাৱৰণ মে হামনে বাত কৰি হে কিছ তৰে সে কংগ্ৰেছ পাৰ্টি আৰু BPF কোঅৰ্ডিনেশ্যন কে সাথ চুনাও লড়ে আৰু উস চুনাও কে অন্দৰ 12 কি 12 ছিটে হাম দোনো মিলকৰ মহাজোট মিলকৰ জিতে নম্বর এক উসকে সাথ সাথ হমনে হগ্রামা সাহেব সে নিবেদন কিয়া হ্যা কি আউটসাইড BTC এরিয়া জো হ্যা উসকে বাহার ভি চাই ও হমারা আপার আসাম হো চাই মিডল আসাম হো চাই ও হমারা সিলচর কা বেল্ট হো চাই ও নর্থ ব্যাঙ্ক কা বেল্ট হো ইন সব ইলাকো কে অন্দর হগ্রামা সাহেব যায়েঙ্গে আর ক্যাম্পেনিং করেঙ্গে अभी अभी मैं आपको बता रहा हूँ उसके लिए हमारी बात जारी है उनसे हमने निवेदन किया है कि वो सीट दें और उनने आज ये भी बोला है कि जो कांग्रेस पार्टी के वहाँ कार्यकर्ता हैं नेता हैं उनको आगे जो उनका लोकल जो इलेक्शंस होते हैं चेयरमैन जो के इलेक्शंस होते हैं आगे जो काउंसिल का जो जो रहेगा मामला उसके अंदर भी जो नॉमिनेशन है उसके अंदर भी कांग्रेस पार्टी की वो मदद करेंगे और कांग्रेस पार्टी के लोगों को देंगे कितना सीट मांगा है कितना सीट कांग्रेस नहीं नहीं वो तो अभी तय होने वाला है वो तो तय होगा उसके बाद अभी वो तय नहीं होगा देखिए हमारा प्रयास जारी है कि हम कोशिश करेंगे कि सेकेंड फेज की जो लिस्ट है वो आज ही जारी करें हम क्योंकि अभी सिर्फ लगभग 3-4 दिन बाकी हैं लास्ट डेट ऑफ नॉमिनेशन के लिए तो हम आज ही उसको जारी करेंगे गृह मंत्री जी जो कुछ बोलते हैं उसके ऊपर मैं कमेंट नहीं करता क्योंकि मैं मानता हूँ कि ये सारे बिल्कुल झूठ के पुलंदे हैं जो भी कुछ करते हैं आपने देखा वो वीडियो देखा जो आज सुबह चल रहा था वो उसके ऊपर कट कॉपी पेस्ट इलेक्शन कमीशन पर भी ये तो देखिए झूठ के लोग हैं उनके लिए मैं